বন্ধুসকল আজি আপোনালৈ আৰু এটা নতুন ভিডিও লৈছো এইটো ভিডিওত আপোনালোকক দেখুৱাই দিম আপোনালোকে PayTM cashback point যেটো ইয়াতে চাব PayTM cashback point আছে এইটো পইণ্ট আপুনি কেনেকৈ টকালৈ ৰূপান্তৰিত কৰিব বা টকালৈ কনভাৰ্ট কৰিব মই আজি আপোনালোকক দেখুৱাই দিম আপোনালোকে কেনেকৈ এইটো cashback পইণ্টটো এইটো আপোনাৰ টকালৈ ৰূপান্তৰিত কৰি আপোনাৰ PayTM wallet এড কৰিব কেনেকৈ এড কৰিব মই আজি আপোনালোকক দেখুৱাই দিম আপোনালোকে মোৰ ভিডিওটো চাই থাকক আৰু এটা ৰিকুৱেষ্ট আছে আপোনালোকে যদি এতিয়ালৈকে মোৰ ভিডিওটো লাইক কৰা নাই তেনহলে লাইক কৰি দিয়ক আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনহলে চেনেলটো সাবস্ক্ৰাইব কৰি ঘণ্টিটো বজাই ৰাখক যাতে এই ধৰণৰ নতুন নতুন হেল্পফুল ভিডিও আপুনি পাই থাকিব চলক বন্ধুসকল এতিয়া মই দেখুৱাই দিও আপুনি ক্যাশবেক পইণ্টটো আপুনি কেনেকৈ টকালৈ ৰূপান্তৰিত কৰিব যেতিয়া আপোনাৰ 1000 অধিক হৈ যাব ক্যাশবেক পইণ্টটো তেতিয়া আপুনি এটো টকালৈ ৰূপান্তৰিত কৰিব পাৰিব আপুনি ইয়াতে চাব ইউজ ইওর ক্যাশবেক পইণ্ট আপুনি এইটো অপচনত আহি যাব তাৰ পিছত আপুনি ইয়াতে চাব কনভাৰ্ট টু ওয়ালেট আপুনি এইটো অপচনত ক্লিক কৰি দিব এইটো অপচনত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখতে এনেকৈ এটা পেজ খোল খাই যাব আপুনি ইয়াতে ভালদৰে পঢ়ি চাব ভাউচাৰ আছে আপুনি 1000 পইণ্টত আপুনি 10 টকা পাব আপোনাৰ ওয়ালেটত যাব আৰু আপুনি 5000 পইণ্টত আপুনি 50 টকা পাব ইয়াতে আছে কিমান 25000 পইণ্টত আপুনি 250 টকা পাব আৰু 10000 পইণ্টত আপুনি 100 টকা পাব মই আপোনাক দেখুৱাই দিম 10 টকা এটা কনভাৰ্ট 1000 পইণ্ট মই কনভাৰ্ট কৰি দিম 10 টকা হৈ যাব আৰু PayTM ওয়ালেটত যাব মই আগতে আপোনাৰ PayTM ওয়ালেটখন আপোনাক দেখুৱাই দি আছো মই ইয়াতে আহি আছো তাৰ পিছত পাসবুকক সোমাই যাব পাসবুক মই চেক কৰি আপোনাক দেখুৱাই দিম মোৰ পাসবুকত কিমান আছে PayTM ওয়ালেটত কিমান আছে হেতু আগতে মই দেখুৱাই দিম আপোনাক আপুনি ইয়াতে চাব মোৰ ওয়ালেটত 25 টকা আছে ইয়াতে চাব 25 টকা আছে আৰু গিফট ভাউচাৰ 10 টকা ইয়াতে আহিছে আৰু এটা ইয়াতে গিফট ভাউচাৰ আহিব মই দেখুৱাই দিও আছো 25 টকা আছে ইয়াতে মই দেখুৱাই দি আছো ইয়াতে আহিব আপুনি ফাৰ্ষ্টত ইয়াতে আহিব তাৰ পিছত আপুনি ক্যাশবেক এণ্ড অফাৰ আপুনি এইটো অপচনত আহিব এইটো অপচন আহাৰ পিছত আপুনি ইয়াতে চাব আপোনাৰ ক্যাশবেক পইণ্টটো কিমান হৈছে তাৰ পিছত আপুনি এইটো কনভাৰ্ট কৰিব পাৰিব টকালৈ এতিয়া মই দেখুৱাই দি আছো ইয়াতে কনভাৰ্ট টু ওয়ালেট আপুনি এইটো ওয়ালেটত ক্লিক কৰি দিব এইটো ওয়ালেটত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখতে এনেকৈ এটা পেজ খোল খাই যাব তাৰ পিছত আপুনি কি কৰিব এইটো পইণ্টত ক্লিক কৰি দিব এইটো পইণ্টত ক্লিক কৰি দিয়াৰ পিছত আপুনি ইয়াতে ভালদৰে পঢ়িব ইয়াতে 1000 পইণ্টত আপোনাৰ 10 টকা এড হ'ব আপোনাৰ PayTM বেলেন্স হেতু PayTM ওয়ালেটত যাব আৰু আপুনি ইয়াতে টাৰ্মছ এণ্ড কণ্ডিশ্যন এইটো ভালদৰে পঢ়িব পঢ়াৰ পিছত আপুনি কি কৰিব এভেল ফৰ 1000 পইণ্ট আপুনি ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপুনি ইয়াতে চাব ক্যাশবেক পইণ্ট আপোনাৰ ওয়ালেটত যাব ডেবিটেড হৈ যাব তাৰ পিছত আপুনি কনফাৰ্ম ইয়াতে ক্লিক কৰি দিব কনফাৰ্মত ক্লিক কৰি দিয়াৰ লগে আপোনাৰ ক্যাশবেক পইণ্টটো আপোনাৰ PayTM ওয়ালেটত যাব আপুনি ইয়াতে কি কৰিব ভিউ পাসবুক আপুনি ইয়াতে ক্লিক কৰি দিব ভিউ পাসবুকত ক্লিক কৰি দিয়াৰ পিছত আপুনি ইয়াতে চাব পাৰিব মোৰ এতে 35 হৈছে আগতে কিমান আছিল 25 টকা আছিল এতিয়া 35 হৈছে যদি মোৰ ভিডিওটো ভাল লাগে তেনহলে ভিডিওটো এটা লাইক কৰি দিব আৰু এই ধৰণৰ হেল্পফুল ভিডিও আপুনি পাবলৈ মোৰ চেনেলটো এতিয়াই সাবস্ক্ৰাইব কৰি লওক আৰু ভিডিওটো কেনেকুৱা লাগিল আপুনি নিশ্চয় কমেন্ট বক্সত কৈ দিব